আগতে এনেকুৱা আছিল গুৱাগাছা ষ্টেচন, কিমান দিন হল ষ্টেচনটো বনাবা? এই পুখুৰী না লেক আপোনালোকে ক'বচোন, বাকী সফা হোৱাৰ কাৰণটো এইটো হ'ব পাৰে গাইজ, কাৰণ বহুত বেছি ট্ৰেইন ইয়াত। হেই গাইজ, মই সঞ্জিত, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। গাইজ, আপোনালোকে বহুতো নামী দামী ৰেল ষ্টেচনৰ নাম শুনিছে, কিন্তু আজি মই এনেকুৱা এটা ষ্টেচনত যাইছোঁ যিটো ষ্টেচন গাইজ আজিৰ পৰা 17 বছৰ আগতে একোৱে নাছিল, একদম জংগল সদৃশ পৰিৱেশ। কিন্তু আজি সেই ষ্টেচনটো সেনেকৈ হৈ থকা নাই গাইজ, বহুত বেছি ডেভেলপ হৈছে মই শুনামতে। তো তাকে যাইছোঁ, কোনটো ষ্টেচনৰ কথা কৈছোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ শেষ কৰি চালে গমেই পাব। তো বুলক বেছি পলম নকৰি গাইজ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু যিটোকে কালি হৰৰ মহাদেৱ, আৰু কালি যিটোকে গাইজ সোমবাৰ, শাওনৰ 3 নম্বৰ সোমবাৰ, তো এনেকৈ বলবম যাত্ৰীবিলাক ওলাই গৈছে নিজৰ যাত্ৰাত। গুৱাহাটী যাব লাগিব, খুড়া চিধাই না? ঠিক আছে ঠিক আছে, তো এনেকৈ চিধাই যাব দিছে আমাক। গাইজ, ঠাইখিনি যদিও চিনি পাওঁ কিন্তু কহেদি যাব লাগে মই সেইটো ভালকৈ গম নাপাওঁ। তো সেইকাৰণে মানুহ সুধি সুধি, লগতে গুগলৰ সহায় লৈ, গুগল বাবাৰ সহায় লৈ লৈ ঠাইখিনিক লৈ যাইছোঁ। ইয়াৰ ওপৰত মোৰ সিমান বিশ্বাস নাই গুগলৰ ওপৰত, সেইকাৰণে লোকেল মানুহবিলাকক সুধি সুধিয়ে যাইছোঁ। তো গাইজ, এতিয়া মই যাইছোঁ আৰু লগতে কওঁ আপোনালোকক, এই গাঁওখনৰ নাম মই ভালকৈ নাজানো, কিন্তু গাঁৱৰ ভিতৰৰ এৰিয়াত ইমান বেছি ডেভেলপ, সেইটো চাই বহুত বেছি ভাল লাগছে। ভাল হ'ব লাগে, সব জেগাই ডেভেলপ হ'ব লাগে। আহি পালোঁ মাজগাঁও বজাৰ, যাই থাকোঁতে গাইজ মই মানে এই পকৰীৰ গোন্ধ পালোঁ, মানে স্মেল পালোঁ। তো ৰৈবা নল'লোঁ, দোকানতে মানি আছিলোঁ, পকৰী ভাজি আছে, খাই লওঁ অলপ। গাইজ, কেনেকৈ ৰৈবা আৰু চাওকহে আপোনালোকে, একদম পিঁয়াজ চিয়াজ দি মৰমিৰাকে কৰকৈৰাকে ভাজি আছে পকৰী, আৰু এই গৰম গৰম পকৰী খাব পালে আৰু কিনো লাগে। ফাইনেলি আহি পালোঁ ডেষ্টিনেশ্যনটোত। এইটো ষ্টেচনৰ কথা আপোনালোকক মই আৰম্ভণিতে কৈছিলোঁ, ভিডিঅ'ৰ আৰম্ভণিতে। তো আহি গাইজ বহুত বেছি পৰিৱৰ্তন দেখিছোঁ ষ্টেচনটোৰ, কি কিনো আপডেট কৰিছে প্ৰথমে একফালৰ পৰা আমি চাই যাম, আৰু ইয়াৰে লোকেল মানুহৰ পৰা আমি জানিব চেষ্টা কৰিম। গাইজ, আমি বাহিৰৰ পৰা আৰম্ভ কৰোঁ, চাব পাৰে বাহিৰৰ পৰিৱেশটো কি ধুনীয়া এটা। ইফালে আছে পুখুৰী, নাই পাথাৰে পাথাৰে বনাই গাইজ, ইফালে পুখুৰী জানি, এইটো পুখুৰী অসমীয়া আহি এনেকুৱা এটা আপোনাৰ ৰেম্প পাব। তো এই ৰেম্পটো ইফালে আছে চিৰি মানুহ আছে, ইফালে আছে অভাৰব্ৰিজ, আৰু ইফালে আছে টিকট ঘৰটো। সুমি আহি এইটো টিকট ঘৰ দেখা পাইছোঁ, আগতেও আছিল কিন্তু এনেকুৱা নাছিল, কিন্তু এতিয়া বহুত বেছি ডেভেলপ হৈছে, নতুন ৰূপ এটা দিয়া গৈছে গুৱাগাছাৰ যিটো আপোনাৰ টিকট ঘৰ আছে, আৰু বৰ্তমান সাধ্যে মানে বন্ধ আছে, বন্ধ এইটোৰ কাৰণত আছে গাইজ, কাৰণ বৰ্তমান কোনো ট্ৰেইনৰ চলাচল হোৱা নাই বৰ্তমানৰ টাইমত। তো মোৰ লগত আছে একজন ইয়াৰে লোকেল ব্যক্তি, তো এখেতৰ পৰা জানো। আচ্ছা জেঠাই, কিমান দিন হ'ল ষ্টেচনটো বনাবা? মোটামুটি 4 মাহ হ'ল। 4 মাহ হ'ল, ইয়াৰ আগতে তো একদম বেলেগ হৈ আছিল না? ইয়াৰ আগতে বিল্ডিং আছিল, ইফালে ভাঙা গ'ল, জংগল আছিল, জংগল আছিল না? এতিয়া 3টা ট্ৰেইন ৰখে, তাৰমানে বহাগী আৰু চিপং আৰু বিজি পেচেঞ্জাৰ। বহাগী আৰু চিপং আৰু বিজি পেচেঞ্জাৰ, ৰাতিপুৱা দুখন ট্ৰেইন না? ৰাতিপুৱা দুখন, তিনিটাই, তিনিটাও ডাউন এটা, আপ এটা, ডাউন দুটা, আপ এটা ৰখে আৰু ডাউন দুটা যায়। আচ্ছা, ৰখে গধূলিত ডাউন, আপ দুটা, ডাউন এটা। তো এই ষ্টেচনটো বনোৱাৰ কাৰণে বহুত বেছি সুবিধা হৈছে না আপোনালোকৰ? বহুত সুবিধা হৈছে, আগতে বহুত এটা প্ৰব্লেম আছিল, একদম মানে কিবা এটা নামি ট্ৰেইনৰ পৰা দৌৰা দৌৰি লগা আছিল, মানে একদম জংগল আৰু অলপ ৰিক্সিও আছিল। এইটোৱে ষ্টেচন আছিল, একদম আগতে ছিংগল লাইন আছিল, এতিয়া ডাবল লাইন হ'ল। সেইটো লাইনতে মানে ট্ৰেইন ৰখা আছিল, তাৰ পৰা মানে মানুহকেইটা, এইগিলা চব জংগল, এইগিলা চব জংগল, একোৱেই নাছিল। তো তাৰ পৰা মানুহগিলা নামি এনেকৈ দৌৰা দৌৰি কৰি এমুৱাকে নিজৰ ঘৰৰ ফালে যাওঁ আছিল। তো এতিয়া চাব পাৰে ডাবল ট্ৰেক, লগতে দুয়ো চাইডে প্লেটফৰ্ম মানুহ আছে। এই ষ্টেচনৰ কথা আপোনালোকক কিনো ক'ম, আপোনালোকে জানিয়ে বহুতে শুনছি আৰু দেখছিও। তো ষ্টেচনৰ নাম তথাপিও মই একবাৰ কৈ দিছোঁ গাইজ, মোৰ পিছৰ ফালে চাব পাৰে আপোনালোকে, গুৱাগাছা হয়, গুৱাগাছা ষ্টেচনৰ গাইজ ৰূপ একদম টোটেলি সলনি কৰি দিয়া হৈছে। এই ষ্টেচনটোৱে গাইজ 17 বছৰ আগতে একোৱেই নাছিল, পুৰা জংগল সদৃশ পৰিৱেশ। বাকীফালে ট্ৰেইনো আহিল, গুৱাগাছা ষ্টেচনটো বহুত বেছি ডাঙৰ নহয় যদিও বহুত বেছি পৰিষ্কাৰ পৰিচ্ছন্ন, মানে বহুত চাফা, জিৰণি ঠাইও মানুহ আছে, 10-12টামান মানুহ আছে এনেকৈ জিৰণি ঠাই। তো এইটো থাকেই প্ৰত্যেকটা প্লেটফৰ্মতে, এইটো ক'ব লগা নাই আপোনালোকক, তথাপিও একবাৰ মই কৈ দিলোঁ যিটোকে নতুন, আৰু গোটেইখিনি কথা আপোনালোকক একফালৰ পৰা কৈ আছোঁ। একবাৰ এতিয়া আমি ফুটব্ৰিজৰ ওপৰত উঠি যাওঁ আৰু ইয়াৰ পৰা ইয়াৰে কাষত থকা পৰিৱেশখিনি আপোনালোকক দেখুৱাব চেষ্টা কৰিম। গাইজ, এতিয়া ধুনীয়াকৈ মই ফুটব্ৰিজৰ ওপৰত উঠি আহিলোঁ আৰু ইয়াৰ ওপৰৰ পৰা চাওক আপোনালোকে পৰিৱেশটো, কি ধুনীয়া পৰিৱেশ। গাইজ, আপোনালোকে গুৱাগাছাৰ নতুন ৰূপ দেখা পালাক, কিন্তু আজিৰ পৰা 17 বছৰ আগতে গুৱাগাছা ষ্টেচন কেনেকুৱা আছিল মই আপোনালোকক সেইটো দেখুৱাব নি আছোঁ বৰ্তমান, সেইখিনি ঠাইক লৈ নি আছোঁ। তো গাইজ আচৰিত হৈ যাব আপোনালোকে দেখা পাই আগতে গুৱাগাছা ষ্টেচন কেনেকুৱা আছিল। গাইজ, আহিছোঁ সেইখিনি ঠাইত, আগতে গুৱাগাছা ষ্টেচন এনেকুৱা আছিল গাইজ, বৰ্তমান ইয়াতে গৰুৱে ঘাঁহ চৰি আছে। এইটো আছিল গাইজ টিকট ঘৰ, আৰু বৰ্তমান চাব পাৰে একদম জংগল জংগল হৈ গৈছে, আৰু এনেকুৱাই জংগল আছিল, এতিয়াতো বৰ্তমান বহুত
সাফা সাফ চিকুন এখানে থাই কিন্তু আগতে কেনেকুৱা আছিল আপোনালোকে আপোনালোকৰ চকুৰ আগৰ আছে দৃশ্য আজিৰ এই ভিডিওটোৰ এইখিনি আছিল আপোনালোকে গম পালাক বা দেখা পালাক যে আগতে গুৱাগাছা ষ্টেচন কেনে আছিল আৰু বৰ্তমান কেনে হৈ আছে একদম সম্পূৰ্ণ বেলেগ আকাশ পাতাল মানে পাৰ্থক্য বৰ্তমান গুৱাগাছা ষ্টেচন গাইছে আৰু যিসকলে গম নাপায় গাইছ আপোনালোকে এই ভিডিঅটো প্লিজ শ্বেয়াৰ কৰি দিব যাতে সিহঁতেও গম পায় গুৱাগাছা ষ্টেচনৰ কথা মোৰ কষ্টখিনি অলপো আপোনালোকৰ ভাল লাগিল তো ভিডিঅটো আপোনালোকে লাইক কৰি দিব আৰু যদি চেনেলটোত আপোনালোকে নতুনকৈ তো চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব ছাবস্ক্ৰাইবটো আপোনালোকৰ কাৰণে গাইছ টোটেলি ফ্ৰী হয় কোনো পইচা দিব লগা নাই আপোনালোকে ফ্ৰীতে ছাবস্ক্ৰাইব কৰিব পাৰিব তো ছাবস্ক্ৰাইব কৰি ল'ব তেনে লগ পাম আকৌ এটা নতুন ভিডিঅ'ত বাই বাই জয় অসম গাইছ।